মোৰ মৰমৰ অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল আকাশ ক্লাছেছ আসামত। আজিৰ এই ভিডিঅ'ত তোমালোকৰ বাবে গুণোৎসৱ 2024ৰ প্ৰথম পৰ্যায়ৰ লেংগুৱেজ 1, লেংগুৱেজ 2 আৰু লেংগুৱেজ 3ৰ প্ৰশ্নকাকত আগবঢ়াবলৈ গৈ আছোঁ। ভিডিঅ'টো কেনে পাইছা কমেণ্টৰ মাধ্যমত জনাবলৈ নাপাহৰিবা। আহা আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। লেংগুৱেজ 1 অসমীয়াৰ প্ৰথমটো পাঠৰ শিৰোনাম হৈছে সংগীত নিকেতনত এদিন। এই পাঠৰ লগত সংগতি থকা কেইটামান প্ৰশ্ন দিয়া হৈছে, যেনে মনীষাহঁতৰ ঘৰ ক'ত? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, ৰতনপুৰত। ৰাহুলৰ কিয় মাজে সময়ে মূৰ ঘূৰাইছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, ৰক্তহীনতাত ভগাৰ কাৰণে। অৱশেষত ৰাহুলে কি উপলব্ধি কৰিলে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, সেউজীয়া শাক পাচলি, ফল মূল আদি প্ৰচুৰ পৰিমাণে খাব লাগে। তলৰ কোণটো বিদ্যালয় শব্দটোৰ শুদ্ধ সন্ধি ভাঙনি। তো আমি জানো বিদ্যালয় মানে বিদ্যা যোগ আলয়। অপশ্যন বি হ'ব শুদ্ধ উত্তৰ। আমাৰ দ্বিতীয়টো পাঠৰ শিৰোনাম হৈছে পৰিৱেশৰ সৈতে বন্ধুত্ব। ইয়াৰ লগত জড়িত 5 নম্বৰ প্ৰশ্নটো সোধা হৈছে, ছাত্ৰ সংসদৰ প্ৰধান সেৱক কোন আছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, ৰাহুল। ৰাষ্ট্ৰসংঘৰ জলবায়ু পৰিৱৰ্তন অধিৱেশন কোন ঠাইত অনুষ্ঠিত হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, গ্লাছগোত। ভাৰতে মিছন লাইফ কিয় আৰম্ভ কৰিছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, পৰিৱেশৰ সৈতে সহবাস কৰাৰ কৌশল আয়ত্ত কৰিবৰ বাবে। তলৰ কোনটো শব্দই খাদ্য শব্দৰ একে অৰ্থ বুজাইছে, মানে সমাৰ্থক শব্দ বিচাৰিছে খাদ্যৰ। তো আমি জানো খাদ্যৰ আনটিৰ নাম কি? আহাৰ। অপশ্যন এ হ'ব শুদ্ধ উত্তৰ। তলৰ কোনটো বাক্য তৃতীয়া বিভক্তি ব্যৱহাৰ হৈছে? আমি তৃতীয়া বিভক্তিত দ্বাৰা, দ্বাৰাই এইবিলাক ব্যৱহাৰ কৰোঁ, সেইকাৰণে অপশ্যন ডি হ'ব শুদ্ধ উত্তৰ, শিক্ষকৰ দ্বাৰা বিভিন্ন ক্ৰিয়াকলাপ কৰাব লাগে। আমাৰ তৃতীয়টো পাঠৰ শিৰোনাম হৈছে অসমৰ মৃৎশিল্প। ইয়াৰ লগত সম্বন্ধিত 10 নম্বৰ প্ৰশ্ন তোলা হৈছে, মৃত শব্দৰ অৰ্থ কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, মাটি। টেৰাকটা ভাস্কৰ্যৰ বাবে বিখ্যাত অসমৰ ঠাইখনৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, আখাৰী কান্দি। বৰ্তমান সময়ত মৃৎশিল্পৰ জনপ্ৰিয়তা কিয় কমি গৈছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, প্লাষ্টিকৰ বিভিন্ন সামগ্ৰী বজাৰত সহজলভ্য হোৱাৰ বাবে। তলৰ কোনটো শব্দই আদৰ শব্দৰ বিপৰীত অৰ্থ বুজাইছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, অনাদৰ। তলৰ কোনটো বাক্যত ইন প্ৰত্যয়যুক্ত শব্দ ব্যৱহাৰ কৰা আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, বজাৰৰ ৰঙীন বস্তুৰ প্ৰতি মানুহ আকৰ্ষিত হয়। চতুৰ্থটো পাঠৰ শিৰোনাম হৈছে গ্ৰন্থ সমালোচনা, মোৰো এটা সপোন আছে। ইয়াৰ লগত সম্বন্ধিত 1ম প্ৰশ্নত সোধা হৈছে, মোৰো এটা সপোন আছে গ্ৰন্থখনৰ চতুৰ্থ অধ্যায়টিৰ নাম কি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, দেউতা অশোক। মোৰো এটা সপোন আছে গ্ৰন্থখনক কিয় অনুপ্ৰেৰণামূলক গ্ৰন্থ বুলি ক'ব পাৰি? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, লেখকৰ জীৱন সংগ্ৰাম আৰু সফলতাৰ কাহিনী থকা বাবে। পৰৱৰ্তী প্ৰশ্ন, লেখক ডক্টৰ ৰুবুল মাউতৰ মনোজগতত কিয় ধুমুহাৰ সৃষ্টি হৈছিল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, দেউতাক দুৰাৰোগ্য ৰোগত আক্ৰান্ত হোৱাৰ খবৰ লাভ কৰাৰ বাবে। মোৰো এটা সপোন আছে গ্ৰন্থখনৰ যোগেদি কি আদৰ্শ লাভ কৰিব পাৰি? ইয়াৰ শুদ্ধ উত্তৰ হ'ব অপশ্যন এ, কঠোৰ সাধনা আৰু দৃঢ় মনোবল সফলতাৰ চাবিকাঠি। তলৰ কোনটো শব্দই হেঙাৰ শব্দৰ একে অৰ্থ বুজাইছে? তো সমাৰ্থক শব্দৰ কথা কৈছে, সেই ক্ষেত্ৰত হেঙাৰৰ আন এটা অৰ্থ হৈছে বাধা, অপশ্যন চি। তলৰ কোনটো বাক্যত পৰি উপসৰ্গযুক্ত শব্দ আছে? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, নিজৰ সপোন পূৰ কৰিবলৈ তেওঁ কঠোৰ পৰিশ্ৰম কৰিছিল। লেংগুৱেজ 2 ইংলিছৰ 1ম পেছেজৰ টাইটেল হৈছে উইংছ অফ ফায়াৰ। ইয়াৰ লগত ৰিলেটেড
প্ৰশ্ন তিনিটামান দিয়া হৈছে, যেনে 21ত সোধা হৈছে হু ৱাজ দ্য কো-অথৰ অফ দ্য বুক উইংছ অফ ফায়াৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, অৰুণ কুমাৰ তিৱাৰী। ৱাই ইজ দ্য বুক উইংছ অফ ফায়াৰ ইম্পৰ্টেণ্ট ফৰ ষ্টুডেণ্টছ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন ডি, বিকজ দ্য বুক কণ্টেইনছ লট অফ ভেলুৱেবল লাইফ লেছনছ। উইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য কাৰেক্ট মিনিং অফ দ্য ৱৰ্ড অট'বায়'গ্ৰাফী? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, এন একাউণ্ট অফ এ পাৰ্চনছ লাইফ ৰিটেন বাই দেট পাৰ্চন হিমছেল্ফ। দ্য টাইটেল অফ দ্য ছেকেণ্ড পেৰেগ্ৰাফ ইজ দ্য লষ্ট টেডি বিয়েৰ। ইয়াৰ লগত ৰিলেটেড কুৱেশ্যন নম্বৰ 24ত সোধা হৈছে হোৱাট ডিড নেহা লাইক টু প্লে উইথ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, হাৰ টয়জ এণ্ড ডলছ। শ্বি কেম হোম ফিলিং ডিচএপইণ্টেড, হোম ডাজ দ্য ৱাৰ্ড শ্বি ৰেফাৰ টু হিয়াৰ? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি, নেহা। উইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য কাৰেক্ট অপশ্যন টু কমপ্লিট দ্য গিভেন চেণ্টেন্স? নেহা ডেশ উইথ হাৰ টয়জ নাও? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ, ইজ প্লেয়িং। উইচ ওৱান অফ দ্য ফলোয়িং ৱৰ্ডছ ইজ চিমিলাৰ ইন মিনিং টু দ্য ৱৰ্ড এটাচড টু কমপ্লিট দ্য গিভেন চেণ্টেন্স? ইয়াৰ শুদ্ধ উত্তৰটো প্ৰশ্নটো হৈছে দ্য টু গাৰ্লছ ৱেয়াৰ ডেষ্ট ফ্ৰেণ্ডছ ইন চাইল্ডহুড। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব এটাচ, এটাচৰ চিমিলাৰ মিনিং কৈছে, ইয়াৰ হ'ব অপশ্যন এ, ইন ছেপাৰেবল। ইংৰাজীৰ তৃতীয়টো পেৰেগ্ৰাফৰ টাইটেল হৈছে ৰীতাজ কিচেন। ইয়াৰ লগত ৰিলেটেড কুৱেশ্যন নম্বৰ 28ত সোধা হৈছে ৱেৰ ইজ দ্য ডাইনিং টেবল ইন দ্য কিচেন? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ইন দ্য চাউথ কৰ্ণাৰ অফ দ্য কিচেন। ৱাই ডাজ ৰীতাজ মাদাৰ কিপ দ্য ফ্লাৱাৰ ৱাজ অন দ্য ডাইনিং টেবল? ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন বি, টু এনহেন্স দ্য বিউটি এণ্ড ফ্ৰেছনেছ অফ দ্য ৰুম। উইচ ওৱান অফ দ্য ফলোয়িং ইজ দ্য কাৰেক্ট ইনডাইৰেক্ট স্পীচ অফ দ্য গিভেন চেণ্টেন্স? ৰীতা ছেইড মাই মাদাৰ ইজ এ পাৰফেক্ট হোম মেকাৰ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ৰীতা ছেইড ডেট হাৰ মাদাৰ ৱাজ এ পাৰফেক্ট হোম মেকাৰ, অপশ্যন চি। আও অভি হাম লোক দেখ লেতে হে কি লেঙ্গুয়েজ থ্রী হিন্দী মে কেসে প্রশ্ন দিয়ে পুছে গয়ে থে। হিন্দি কে পেহলে অনুচ্ছেদ কা শীর্ষক হে সচ্চি দোস্তি ওর ইসে সম্বন্ধিত নিচে তিন প্রশ্ন কিয়ে গয়ে হে, জিসে কোশ্চেন নম্বর 31 মে পুছা গয়া হে কি রমেশ কা গেহরা দোস্ত কোন হে? ইসকা সহি উত্তর হোগা অপশন এ, অরুণ। খেলকুদ মে কোন আচ্ছা হে? ইস প্রশ্ন কা সহি উত্তর হোগা অপশন বি, रमेश। अरुण रमेश की सेवा क्यों करने लगा? इस प्रश्न का सही उत्तर होगा ऑप्शन सी, रमेश के पैर में गहरी चोट लगने के कारण। हिंदी के आखिरी अनुच्छेद का शीर्षक है शिवसागर के पर्यटन स्थल। इससे जो संबंधित क्वेश्चन नंबर 34 में पूछा गया है, भगवान शिव को समर्पित मंदिर कौन सा है? इसका सही जवाब होगा ऑप्शन ए, शिवदोल। करेंघर को किस नाम से जाना जाता है? प्रश्न का सही उत्तर होगा ऑप्शन बी, गरगांव पैलेस। अहोम रजाओं द्वारा निर्मित पिरामिड आकृति का राजमहल कौन सा है? इसका सही जवाब होगा ऑप्शन डी, करेंघर। धरती का विपरीत शब्द पूछा गया है, सही जवाब होगा ऑप्शन ए, आकाश। और घोड़ा तेज दौड़ता है इस वाक्य में विशेषण शब्द कौन सा है? इसका सही जवाब होगा ऑप्शन बी, तेज। তেনে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এয়াই আছিল লেংগুৱেজ ওৱান, লেংগুৱেজ টু, লেংগুৱেজ থ্ৰীৰ কুৱেশ্যন পেপাৰ।